নগাঁও আৰু হোজাই জিলাৰ অভিভাৱক মন্ত্ৰী হ'ব পীযুষ হাজৰিকা। পূৰ্বে দুই জিলাৰ অভিভাৱক মন্ত্ৰী আছিল পৰিমল শুক্লবৈদ্য আৰু সাংসদ নিৰ্বাচিত হোৱাৰ বাবে মন্ত্ৰীত্ব এৰিছিল পৰিমল শুক্লবৈদ্যই আৰু এতিয়াৰে পৰা পৰিমল শুক্লবৈদ্যৰ স্থানত অভিভাৱক মন্ত্ৰী হ'ব পীযুষ হাজৰিকা দুখনকৈ জিলাৰ বাবে। এই জিলা দুখন হৈছে নগাঁও আৰু হোজাই। নগাঁও আৰু হোজাই জিলাৰ অভিভাৱক মন্ত্ৰী হ'ব এতিয়াৰে পৰা পীযুষ হাজৰিকা। পূৰ্বে এই দুখন জিলাৰ অভিভাৱক মন্ত্ৰী আছিল পৰিমল শুক্লবৈদ্য। পৰিমল শুক্লবৈদ্য সাংসদ নিৰ্বাচিত হোৱাত তেওঁ মন্ত্ৰীত্ব এৰিছিল। আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।